ৰিনংকিতে খিতং পিবে। হেল্ল' ৰাইজ, আজি মই বনাম নাগা ষ্টাইলত শুকান গাহৰিৰ লগত বাঁহৰ গাজা। তো মানে বহুত টেষ্টি ৰেচিপি হয় এইটো, আপোনালোকেও ট্ৰাই কৰিব। বলক আপোনালোকক দেখাওঁ। এতিয়া মই বস্তুবিলাক যোগাৰ কৰি লৈছোঁ চাগে। গাহৰি, এইটো বিলাহী, এয়া বাঁহৰ গজা, আদা নহৰু পেষ্ট, জলকীয়া আৰু এইটো পিঁয়াজ আৰু আলু এটা লৈছোঁ। এতিয়া আমি প্ৰথম বিলাহীটো পুৰি লওঁ ইয়াতে। নাগা ষ্টাইল বুলি ক'লে কি জানেনে আপোনালোকে, মানে নাগাবিলাকে বহুত জলকীয়া খায় বা হেৰি কৰে তো, আৰু অইল ফ্ৰী মানে গাহৰি যিটো বনাম নাগা ষ্টাইলৰ গাহৰি, এক টোপো তেল নিদিওঁ, সেনেকৈ বনাম। প্ৰথমতে বিলাহীটো পুৰি লওঁ ইয়াতে, তাৰপিছত জলকীয়াকেইটাও পুৰি ল'ম। আৰু সিহঁতে বহুত জলকীয়া খায় নগাবিলাকে। এইটো নাগা ষ্টাইল চিকেন, মানে এইটো চাওক, মই সিহঁতৰ পৰা শিকা নাই ৰেচিপিটো। এইটো মোৰ লগৰ ল'ৰা এজন আছিল, নাগা ল'ৰা। তাৰপিছত সি শিকাইছিলে, মানে সি এনেকৈ বনায়। তো কয় এইটো যে আমাৰ নাগা ষ্টাইলত বনায়, মানে একো ইউজ নহয়, আদা নহৰু পেষ্ট ইউজ হয় অকল। তাৰপিছত স্মক যিটো শুকান গাহৰিটো, সেইটোত বেছি ভাল লাগে আৰু খাই পিনে। তো এতিয়া মই বিলাহীটো পুৰি লওঁ, তাৰপিছত জলকীয়াকেইটাও পুৰি ল'ম ৰ'ব। কেৰাহী বহাই দিলোঁ, কেৰাহী গৰম হৈছে ধুনীয়াকৈ। তেল চেল নিদিওঁ, উইথাউট মানে সেইটো যিটো এইটো আৰু মানে অইল। নাগা মানে কি কয় এইটো, আপোনাৰ নাগাবিলাকে বেছি আপোনাৰ চাওক, বেছি অইল চইল ইউজ নকৰে সিহঁতে নিজৰ খানাত। হা, গাহৰিৰ যিটো ইয়াতে যিটো তেল ওলাব সেইটোৰে ধুনীয়াকৈ হেৰি হ'ব। তাৰপিছত সিহঁতে জলকীয়া বহুত খায়, আপোনালোকে দেখা পাইছে ঠাণ্ডাতটো অলপ সিহঁতৰ প্লেচবিলাকতো জলকীয়া বহুত খায়। তো তাৰ কাৰণে জলকীয়াও লৈছোঁ মই অলপ ভালেখিনি, ভোট জলকীয়াও দিম। আৰু এইটো হ'ল বাঁহৰ গাজাৰ লগত নাগা ষ্টাইলত, মানে বাঁহৰ গাজা সেইফালে বহুত খায়, আপোনালোকে জানে পাহাৰীয়া জেগা সেইবিলাকত বাঁহৰ গাজা বহুত পোৱা যায়। তো এইখিনি অকণমান এনেকৈ ফ্ৰাই কৰোঁ। তেতিয়ালৈ মই বিলাহীটো বাকলিখিনি গুচাই লওঁ আৰু। বিলাহীটোতো ধুনীয়াকৈ সিজি গৈছে, বাকলি এৰি গৈছে। আৰু এইটো মানে আগতে যেতিয়া গুৱাহাটীত আছিলোঁ, এজন লগৰ ল'ৰা আছিলে, মানে বহুত মনত পৰে। লগৰ ল'ৰাজন নামটো আপোনাৰ হেৰি আছিলে, মৃণাল নামৰ এজন লগৰ ল'ৰা আছিলে। তাৰ ৰুমত গ'লে আমি প্ৰায়ে এইটো মানে খাওঁ আৰু। তাৰ ৰুমত গ'লে আমি বেলেগ একো নাখাওঁ, এই নাগা ষ্টাইলত এনেকুৱা বুলি এনেকৈ ধৰক। তো মানে কি হ'ল, এক্সিডেণ্ট এটাত সি মানে ঢুকাল। সেই তেতিয়াৰ পৰা মানে তাৰ ৰুমত নোহোৱাৰ পৰা মানে এইবিলাক কমিয়ে গৈছিলে, এইটো খোৱা মানে। আৰু এইটো এজন আমাৰ লগৰ ল'ৰা আছিলে, মোৰ লগৰ ল'ৰা এজন নাগা, সি মানে এনেকৈ শিকাইছিলে আৰু। এতিয়া ডাইৰেক্ট হয়নে নহয় গম নাপাওঁ। এতিয়া সি কৈছিলে যে এনেকৈ আমাৰ নাগা ষ্টাইলত এনেকৈ চিকেন খায়। তো এইটো মানে আমি এনেকৈ শিকিছোঁ। সব কেনেকৈ তেল এৰি দিছে মাংসখিনিয়ে। অলপ এনেকৈ আকৌ ফ্ৰাই কৰোঁ। তো অকণমান ফ্ৰাই হ'ল, এতিয়া মই ইয়াতে দিওঁ আলুখিনি। তাৰপিছত আপোনাৰ পিঁয়াজ, তাৰপিছত দিওঁ ইয়াতে মই এতিয়া আদা নহৰু পেষ্ট যিটো বটা আছিলে, আদা নহৰু আৰু এই জলকীয়াকেইটা, চাওক পুৰা জলকীয়াকেইটা দি দিছোঁ। তো এইখিনি এতিয়া এনেকৈ অকণমান সময় ফ্ৰাই কৰোঁ। আৰু ইয়াতে এতিয়া নিমখ দিওঁ, এনেকৈ এতিয়া অকণমান এনেকৈ ফ্ৰাই কৰোঁ। আপোনালোকে হয়তো ভাবিব পাৰে, বা ইয়াৰ পইচা চইচা বহুত আছে নেকি, সদায় মাংস খাই থাকে। তেনেকুৱা নহয় কথাটো, মানে ময়ো দুখীয়াই হা। তো মানে কি হয়, যেতিয়া মোৰ মাংস খাব মন যায়, মোৰ পকেটত খুব বেছি 100 বা 200 টকাই থাকে। তো সেইটোৱে যে সপ্তাহটো চলিব লাগে। এতিয়া মই ভাবোঁ মাংসই খাম নে সপ্তাহটোৱে চলিম, তো এইটোত মই অলপ কনফিউজ হৈ যাওঁ। যেতিয়া মই তেনেকুৱাকৈ কনফিউজ হৈ যাওঁ, মানে শংকৰদেৱত পঢ়াটো যিমান যি হ'লেও, তো মোৰ মানে এটা সংস্কৃত শ্লোক মনত পৰে। যেতিয়া মানে মোৰ এনেকুৱা ভাৱ হয় যে পইচা চইচা নাই, একো নাখাওঁ দে আজি, দুখ লাগি যায়, মনটো বেয়া লাগি যায়, তেতিয়া মানে মোৰ এটা সংস্কৃতত শ্লোক মনত পৰে, ঋণংকিতে খিতং পিবে। মানে ঋণ কৰি হ'লেও আপুনি ঘি খাব। তো সেই সংস্কৃতৰ শ্লোকটো যেতিয়া মোৰ মনত পৰে, লগে লগে মই ঘৰৰ কাৰোবাক বা বন্ধু বান্ধৱীক ফোন লগাওঁ যে, 100 টকা এটা ধাৰে দিচোন, বহুত দৰকাৰ হৈছিল, ইমাৰ্জেঞ্চি। তো তেনেকৈ কৈ কিনে সিহঁতৰ পৰা পইচাটো লৈ ধুনীয়াকৈ মাংস আনি এনেকৈ মই বনাই খাই ৰেচিপিবিলাক আপোনালোকক দিওঁ। তো মই একো হেৰি নহয়, মানে বোলে পইচা আছে ইয়াৰ, ভাল খাই থাকে সদায়,
মই মানে অলপ ঋণম গীতে গীতং বিবে শ্লোকটো ফ'ল' কৰোঁ। ঋণ কৰি হ'লেও ঘি খাব দিছে। তাৰমানে কি লাইফটো আজি আছে কালি নাই। আপুনি যদি ভাবি আছে পইচা নাই কি ঘি খাম, কালি মৰি থাকিল, আপোনাৰ এই পিণ্ডত ঘি দিলে কি হ'ব? গতিকে ইয়াতে ঋণম গীতে গীতং বিবে, ঋণ কৰি হ'লেও ঘি খাওক। বুঢ়া বয়সত খাব নোৱাৰা হোৱাৰ লাগি পইচা সাঁচি লাভ নাই। মই সেইটো ট্ৰেণ্ড ফ'ল' কৰোঁ। তো এই চাওকচোন কি ধুনীয়া একদম তেল ওলাই হেৰি গৈছে। অলপ এনেকৈ জুইটো বেছিকৈ দি ফ্ৰাই কৰোঁ ৰ'ব। তো মই এতিয়া ইয়াতে জলকীয়া আৰু অলপ দিওঁ হা। নাগা ষ্টাইলৰ চিকেনটো ইয়াতে জলকীয়া বহুত খাই চাওক। ভোট জলকীয়া অলপ চিঙি দিছোঁ, হাতত ধৰিব। তো এতিয়া মই ইয়াতে দিওঁ বিলাহীখিনি। মানে বাঁহৰ গাজাটোতো টেঙাই, তথাপিও মানে বিলাহী এটা দিলোঁ আৰু পুৰি দিয়াৰ কাৰণে যিটো স্মকি ফ্লেভাৰ আহিব ন, আপোনালোকে ক'ব আৰু। আপোনালোকে ধৰক কেতিয়াবা মুৰ্গী মাংস বনায়, তাতেও এনেকৈ আপোনালোকে বিলাহীটো জলকীয়াকেইটা পুৰি পিনে দিব, যি ধুনীয়া এটা স্মকি ফ্লেভাৰ আহে, বিৰাট ভাল লাগে এইটো। গাহৰিত বুলি কথা নাই, আপোনালোকে যে গাহৰিটো দিব লাগিব। আৰু আপোনালোকে মোৰ মন্ত্ৰটো মনত ৰাখিব, যেতিয়াই কিবা খাব মন যায়, পইচা নাথাকে, ঋণং গীতে গীতং বিবে, ঋণ কৰি হ'লেও আপোনাক ঘি খাব দিছে। চাওকচোন কি ধুনীয়াকৈ একদম মানে এইবিলাক ভাজি হৈ গ'ল। আজি বতৰটো ধুনীয়া, পূৰা বতাহ দি আছে। মানে ৰ'দ দিয়া নাই যদিও মানে ডাৱৰীয়া কৰি থৈছে, ধুনীয়া বতৰ। অকণমান ভাল হৈ থাকিব। চাওক এতিয়া মই ইয়াতে পানী দি দিওঁ। কি ধুনীয়া ফ্ৰাই হৈ গৈছে চাওকচোন। এতিয়া এনেকৈ মই আৰু অলপ বেছিকৈ পানী দিওঁ, পানীখিনি দি পিনে ঢাকি দিওঁ। এতিয়া ঢাকি দিওঁ ৰ'ব। কোন কি ধুনীয়াকৈ উতল আহিছে। এতিয়া মই ইয়াতে বাঁহৰ গজাখিনি দি দিওঁ। আপোনালোকে শুকান বাঁহৰ গজাই দিও খাব পাৰে, বা এই কেঁচা বাঁহৰ গজাই দিও খাব পাৰে। চাউলটো কি ডাঙৰ ডাঙৰ আছে, গোটেইখিনি দি দিওঁ। মই বাঁহৰ গজা খাই ভালেই পাওঁ। ইয়াতে মানে কিনিব পায় বাঁহৰ গজা বহুত, তো মই তাৰ পৰাই লৈ আহিছোঁ, বজাৰতে কিনিব পায়। কি টেষ্টি লাগে। যিবিলাক মানুহে গাহৰি খায় সিহঁতে এইটো ট্ৰাই কৰিব, এইটো ৰেচিপি মই একদম ৰিকুৱেষ্ট কৰিছোঁ। বিৰাট টেষ্টি লাগে এইটো ৰেচিপি। আৰু যিবিলাকে গাহৰি নাখায় সিহঁতেতো এটা বিৰাট ডাঙৰ টেষ্ট মিছ কৰি আছে জীৱনত। মানে খাব গাহৰি, এই ওপৰত গৈ আপোনালোকে কি ক'ব? ভগৱানে যেতিয়া ক'ব গাহৰি খালি নে নাই, আপোনালোকে কি ক'ব? নাখালোঁ। বহুত ডাঙৰ টেষ্ট এটা মিছ কৰি আছে আপোনালোকে। তো এতিয়া ঢাকি দিওঁ মই। বহুত দেৰি হ'ল, এতিয়া ঢাকনি গুচাই চাওঁ। চাওকচোন পানী শুকাই মানে একদম কমিয়ে গৈছে। আলু সিজিছে না নাই চাওঁ ৰ'ব। এইটোতো বাঁহৰ গজা। ধুনীয়াকৈ সিজি গৈছে আলুবিলাক। ধোঁঙা হৈ গ'ল ৰ'ব। চাওক পানী শুকাই প্ৰায় নোহোৱা হৈছে, আৰু অলপ শুকাব দিম। আলু সিজিছে, চাওক ধুনীয়াকৈ আলু সিজি গৈছে। আৰু 10 মিনিটমান লাগিব, তাৰপিছত হৈ যাব। নমাই থৈ দিম আৰু। ঢাকনি গুচাই দিলোঁ, হৈ গৈছে আৰু এতিয়া অলপ এই নগা ধনিয়া অলপ দি দিওঁ ইয়াতে। এইটো দি মানে যিটো চেণ্ট ওলায় ন, নগা ধনিয়া, আপোনালোকে জানেই কি ধুনীয়া চেণ্ট ওলায়। চাওক কি ধুনীয়াকৈ মানে আলু কি ধুনীয়াকৈ সিজি গৈছে। চাওক আলুবিলাক। তো এতিয়া হৈ গ'ল মোৰ আঞ্জা। নমাই থৈ দিওঁ এতিয়া। এইখিনি জোল লাগিব। ঠিক আছে, আপোনালোকেও এইটো ট্ৰাই কৰিব। বিৰাট ধুনীয়া ৰেচিপি, বহুত টেষ্টি লাগে খাই পিনে। থেংক ইউ।